ভোগেশ্বর বৰুৱাৰ জন্মদিনটোত আমি ক্ৰীড়া পেঞ্চন প্ৰদান কৰোঁ। সেই শৃংখলাকে অব্যাহত ৰাখি আজি আমি 2021 বৰ্ষৰ কালীচৰণ বঁটা আমাৰ ওচৰৰে নাগালেণ্ডৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ অনুলা আয়াৰৰ হাতত তুলি দিবলৈ পাই আমি সকলোৱে গৌৰৱবোধ কৰিছোঁ। আজি আমি 2021 বৰ্ষৰ কৃষ্ণকান্ত সন্দিকৈ ৰাষ্ট্ৰীয় বঁটা অসমৰ বিশিষ্ট গৱেষক পণ্ডিত ডক্টৰ নৰেন কলিতা ডাঙৰীয়াৰ হাতত তুলি দিবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ। আদান পীৰৰ নামত আমি প্ৰৱৰ্তন কৰা এই বঁটা ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত সমন্বয়ৰ খাটো গঢ়োতা ডক্টৰ অমলেন্দু ভট্টাচাৰ্যৰ হাতত তুলি দিবলৈ পাই আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ। ঠিক একেদৰে 2022 চনৰ বিষ্ণুৰাভা বঁটা শ্ৰীযুত চন্দ্ৰকমল গগৈ আৰু 2022 চনৰ আনটো বিষ্ণুৰাভা বঁটা আমি বিশিষ্ট নৃত্যবিদ ডক্টৰ শ্ৰীযুতা শাৰদী শইকীয়াৰ হাতত তুলি দিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা বঁটা অসমৰ বোল ছবি জগতৰ পাতস্মৰণীয়া নায়িকা আমাৰ সকলোৰে আদৰৰ মৃদুলা বৰুৱাৰ হাতত তুলি দিবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ। অমলপ্ৰভা দাস বঁটা শ্ৰীযুতা ইলা বৰগোহাঁই, চন্দ্ৰপ্ৰভা কৈকিয়ানী বঁটা শ্ৰীমতী লীলাৱতী কোচৰে আৰু মামণি ৰয়চম গোস্বামীৰ নামত প্ৰৱৰ্তন কৰা বঁটা অসমৰ বিশিষ্ট বুদ্ধিজীৱী ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীৰ হাতত তুলি দিবলৈ পাই আমি সন্মানিত বোধ কৰিছোঁ। ছৈয়দ আব্দুল মালিক বঁটা শ্ৰী ছবিলাল উপাধ্যায় আৰু বাছকান্দিৰ আকবৰ আহমদ আলী বঁটা ছৈয়দ সাদুল্লা ডাঙৰীয়াৰ হাতত তুলি দিবলৈ পোৱাটো আমাৰ বাবে পৰম আনন্দৰ বিষয়। ঠিক একেদৰে গণেশ গগৈ বঁটা শ্ৰীযুত বংশী বৰা ডাঙৰীয়ালৈ, অসমৰ জাতীয় জীৱনৰ এজন বীৰ আমাৰ সকলোৰে পূজ্য স্বৰ্গদেউ সৰ্বানন্দ সিংহ বঁটা শ্ৰীযুত হেমন্ত গোহাঁই ডাঙৰীয়ালৈ আৰু শোণিতপুৰৰ গজেন বৰুৱা বঁটা শ্ৰীযুত ননী বৰুৱা ডাঙৰীয়ালৈ তুলি দিবলৈ পায়ো আমি যথেষ্ট সন্মানিত বোধ কৰিছোঁ। মই ভাবোঁ এইসকল ব্যক্তিৰ হাতত তুলি দিয়া বঁটাসমূহে অসমৰ নতুন প্ৰজন্মক প্ৰেৰণা দিব আৰু এই মহান ব্যক্তিসকলৰ আদৰ্শৰে নিজৰ জীৱন গঢ়িবলৈ তেওঁলোকক সাহস আৰু শক্তি দিব। অসমৰ 3,30,00,000 জনসাধাৰণৰ হৈ বঁটাপ্ৰাপ্ত আটাইৰে মই দীৰ্ঘ জীৱন কামনা কৰিছোঁ আৰু তেখেতসকলৰ জীৱনত আমাক সকলোকে প্ৰেৰণা যোগাই থাকক, আমাৰ জাতিটোক আগুৱাই লৈ গৈ থাকক, তাকেই ভগৱানৰ ওচৰত কামনা কৰিছোঁ। আজি দিনটো আমি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ পবিত্ৰ স্মৃতিত ৰাভা দিৱস হিচাপে পালন কৰিছোঁ। সুন্দৰৰ পূজাৰী গণশিল্প অসমীয়া জনজীৱনৰ পাতস্মৰণীয় ব্যক্তি আৰু আমাৰ সকলোৰে শ্ৰদ্ধা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱ আজিৰ এই ৰাভা দিৱসৰ পবিত্ৰ ক্ষণত মই শ্ৰদ্ধা নিবেদন কৰিছোঁ। জীৱনজোৰা সাধনাৰে অসমীয়া জাতিসত্তাক প্ৰাণৱন্ত কৰি যোৱা এইগৰাকী শিল্পীৰ স্বপ্ন আছিল সাংস্কৃতিক মিলনেৰে এটা সমৃদ্ধিশালী জাতি নিৰ্মাণ কৰা। বহুমুখী প্ৰতিভাৰ আকৰস্বৰূপ ৰাভাদেৱ আছিল একেধাৰে এগৰাকী স্বাধীনতা সেনানী, ৰাজনৈতিক কৰ্মী, ভাস্কৰ্যবিদ, চিত্ৰকৰ, বাদক, সুৰকাৰ, সংগীতজ্ঞ, নৃত্য বিশাৰদ, গায়ক, গীতিকাৰ, নাট্যকাৰ, অভিনেতা, খেলুৱৈ, সুবক্তা আৰু সাহিত্যিক। জীৱনকালত তেওঁ হৈ পৰিছিল অসমৰ সকলো জাতি আৰু জনগোষ্ঠীৰ আশা আৰু মিলনৰ প্ৰতীক।
হয় বিকশিত রূপ ধারণ করে একেবারে অভিনয় একেবারে সাহিত্য একেবারে সঙ্গীতজ্ঞ একেবারে একেবারে ক্রীড়াবিদ একেবারে রাজনৈতিক কর্মী বিপ্লবী এই গোটেইবুর গুণের অধিকারী হয়ে আমি নিশ্চিত কলাগুরু বিষ্ণুরভা আসিল এক অনন্য প্রতিভার আকরস্বরূপ এক ভগবৎ রূপর বহির্প্রকাশ কলাগুরু বিষ্ণু প্রসাদ রাভাই নিজের ভিন্নমুখী কর্মক্ষেত্র কিলীন হয়ে বহুমুখী পরিচয় দাঙি ধরেছিল তেনেদরে বিশ্বর দরবারত পরিচয় সুপ্রতিষ্ঠিত কবি করিবর বাবে গবেষণামূলক অধ্যয়নের উদ্দেশ্যে গ্রামে ভূঁয়ে পাহাড়ে কন্দরে সোমাই পড়েছিল প্রতিটি জনগোষ্ঠীর পরম্পরাগত কৃষ্টি আর সংস্কৃতির আঁত উলিয়ায় দেখাইছিল কিদরে রাজনীতির মূল খুঁটির কোহে কোহে সোমাই আছে রাজ্যখনের মূল খুঁটির কোহে কোহে সোমাই আছে খুড়িয়া স্পন্দন সকলকে বুঝাইছিল ইয়াক এডাল আঁত হেরাই যাওয়া মানে অস্তিত্ব বিপন্ন হল আশাবাদ আছিল রাভাদেবর সৃষ্টির অন্যতম সবল মানুষক সমাজখনক সুন্দর সপোন দেখিছিল মানুষের চেতনা আর মনন জগত থাকা অফুরন্ত সম্ভাবনা যোগাই তুলি শান্তি আর প্রগতির বাদ আলোকময় করার লিখিছিল আজি মন্দিরের দুয়ার খোলা বহে মিলন উৎসব মেলা কোনো মঙ্গল আরতির গান নাচি নাচি উঠে ভকতর প্রাণ ও তোর হল যে পূজার বেলা আজি মন্দির দুয়ার খোলা স্বাগত নবাগত অতিথি হিয়াতে ফুলা মাখন থই চুপাতি পুষ্পিত মন্দির কানন বিধি ফুলনির তল খরা তুলি ফুরা মনোহরা গাঁথিল উলাহে মালা ও তোর হল পূজার বেলা 1909 চনের জানুয়ারি মাহর 31 তারিখে অবিভক্ত ভারতের ঢাকা শহরে জন্ম হয়েছিল 1926 চনত তেজপুরের সরকারি হাইস্কুলের প্রবেশিকা পাশ করেছিল 1928 চনত কলিকতার সেন্ট পল কলেজের প্রথম বিভাগত আইএসসি পরীক্ষা উত্তীর্ণ হয়ে পদার্থ বিজ্ঞানত অনার্স লই রিপন কলেজের স্নাতক শ্রেণীত নামভর্তি করেছিল 1929 চনত রিপন কলেজের ছাত্র সভার সাধারণ সম্পাদক নির্বাচিত হয়েছিল 1934 চনত জ্যোতিপ্রসাদ আগরওয়ালে নির্মাণ করবা জয়মতী চলচ্চিত্রের কামত আর শোণিতকুঁৱৰী নাটৰ ৰেকৰ্ডিঙৰ ক্ষেত্ৰত বিশেষ সহযোগিতা আগবঢ়াইছিল 1948 চনত ফণী শর্মার সৈতে অমর ছবি সিরাজ পরিচালনা করেছিল 1967 চনত তেজপুর বিধানসভা সমষ্টির নির্দলীয় প্রার্থী রূপে বিধায়ক হিসাবে নির্বাচিত হয়েছিল আর 1969 চনত জীবন লীলা সামরণি মারিছিল শৈল্পী সুষমায় এগারী প্রকৃত শিল্পীয়ে সুন্দরের সন্ধান করে রাভাদেবে শিল্পীর পরিভাষা দি করেছিল শিল্পী কথাকার আজিকালি বড় সহজ হয়ে গেছে মই ভাবো শিল্পী হবলৈ ধঞ্জা বিজয়ী আত্মার অধিকারী হব লাগিব প্রশান্ত সাগরত বুর মারি অসংখ্য মুকুতা আহরণ করার দুঃসাহস আর দুর্বার শক্তি থাকিলেহে আজি আর্টর মুকুতা ফলুয়া সম্ভব সাংস্কৃতিক শক্তির মাজতে রাভাদেবে মানুষের ভবিষ্যৎ বিচারি পাইছিল প্রতিটি জাতি আনটোর পৰা পৃথক কিন্তু সেই পৃথকতা আর জাতীয় স্বকীয়তা প্রকাশিত হয় জাতিটির কৃষ্টি আর সংস্কৃতি যদিও কৃষির পরে কৃষ্টির উদ্ভাবন বলে নৃতত্ববিদ সকলে কয় কেবল ভূমিকর্ষণে কৃষ্ট নহয় মগজুর মাজত আলোড়ন তোলা মানসিক কর্ষণও কৃষ্টি সেই কৃষ্টির সংস্কার হয়ে গড়ি উঠে সংস্কৃতি দেশীয় সংস্কৃতি যেতিয়া বিদেশী সংস্কৃতির প্রভাব পড়ে তেতিয়া সেই সংস্কৃতি কালচারত পরিণত হয় সেই কালচারে শেষত আদিম কৃষ্টির প্রতি ভাবুকির সৃষ্টি করে চারিওফালে অহা বিদেশী সংস্কৃতির আগ্রাসনত সেই কৃষ্টির রূপান্তর ঘটে
অবশ্যই লোকজনৰ আধাৰত বিকশিত সমাজকৃতিৰ মূলভূত ভিত্তি পৰিৱৰ্তনৰ পোষকতা কৰি ৰাভাদেৱে কৈছিল, কাব্য গান শিল্প দৰ্শন ধ্যান ধাৰণা নাইবা আচাৰ অনুষ্ঠান ভদ্ৰতা শিষ্টাচাৰ নীতি নিয়মকে সাধাৰণতে মানুহে বুজে কৃষ্টি বা কালচাৰ বুলি। দৰাচলতে বাস্তৱ প্ৰয়োজনত যাৰ জনম, মানুহৰ জীৱন সংগ্ৰামত যি শকতি, জীৱন যাত্ৰাৰ বাস্তৱ উদ্দেশ্য সিদ্ধিত যি মুকুতি, সেয়ে আচল কৃষ্টি, প্ৰকৃত সংস্কৃতি, ৰিয়েল কালচাৰ। জীৱন যাত্ৰাৰ ঘাট প্ৰতিঘাতত যেনেকৈ কৃষ্টিৰ ৰূপান্তৰ হয়, সংস্কৃতিৰ আলম লৈ জীৱন যাত্ৰাত তেনেকে আগুৱাই যায়। গতিকে জীৱন যাত্ৰাৰ লগত কৃষ্টি সংস্কৃতি ওতঃপ্ৰোতভাৱে জড়িত। যি জাতিৰ কৃষ্টি সংস্কৃতি গতিশীল নহয়, সেই জাতিৰ জীৱন যাত্ৰাও স্থিৰ নহয়। অসমীয়া সংস্কৃতিৰ বৰ্ণাঢ্য ৰূপৰেখা সম্পৰ্ক বিশ্বৰাভাই গভীৰভাৱে অধ্যয়ন কৰিছিল। বিভিন্ন জাতি জনগোষ্ঠীৰ উপাদানে যে আমাৰ সংস্কৃতিৰ পথাৰখনত সেউজ কৰি আহিছে, সেই কথাৰ নিৰ্মল পৰ্যালোচনা কৰি ৰাভাই অসমীয়া সংস্কৃতিৰ সু গভীৰতাক উপলব্ধি কৰিব পাৰিছিল। শিল্পী সুন্দৰৰ পূজাৰী, শিল্পীয়ে সোণোৱালী ভৱিষ্যতৰ বাৰ্তা দিব পাৰে, সেই কথাত গভীৰভাৱে বিশ্বাস কৰিছিল বিষ্ণু ৰাভাদেৱে। তেওঁ কৈছিল, সুৰৰ দেউলেৰে ৰূপৰ শিকলি ভাঙি দিয়া খুলি সুন্দৰৰ সোণোৱালী পূজাৰীয় পূজাৰীয় সুন্দৰৰ পূজাৰীয়। নৱ উন্মেষৰ আশা লৈ ভূমিৰ উৰ্বৰতা, লোকজীৱনৰ সমাহাৰ আৰু কেঁচা মাটিৰ সুগন্ধি বিয়পোৱাৰ বাবে ৰাভাৰ সৃষ্টিৰ চেতনাত আছিল এক নান্দনিকতাবোধ। অসমীয়া কৃষ্টিৰ শিল্পী সাধনাত ৰাভাদেৱৰ অৱদান বিষয়ে সেইবাবে ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাই কৈছিল, এইজনা শিল্পীয়ে অসমীয়া সুৰৰ দেউলৰ ৰূপৰ শিকলি ভাঙি সোণোৱালী দুৱাৰ খোলাৰ যি প্ৰতিজ্ঞালৈ কাৰ্যত অগ্ৰসৰ হৈছিল, আধুনিক সংস্কৃতিৰ বুৰঞ্জীয়ে তেওঁক কেতিয়াও পাহৰিব নোৱাৰে। মুকুতিৰ দুৰ্বাৰ আশালৈ জনজীৱনৰ প্ৰীতি ৰাখি ৰঙা মাটিৰ কেঁচা মাটিৰ সুগন্ধদানী কলা কৃষ্টি সৃষ্টি কৰা বিষ্ণুপ্ৰসাদ আমাৰ নমস্য। ভাৰতীয় ঐতিহ্য, অসমীয়া ঐতিহ্য, জনজাতীয় প্ৰকাশ সমন্বয় কৰি এইজনা শিল্পীয়ে কৰা আধুনিক গীত সৃষ্টি অসমীয়াই পাহৰিলে ইতিহাসে হাঁহিব। ডক্টৰ ভূপেন হাজৰিকাই এনেদৰে বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি আগবঢ়াইছিল। ৰাভাৰ শৈল্পিক প্ৰতিভা আছিল স্বপ্ৰতিভাৰে মহিমামণ্ডিত। জাতীয় জীৱনৰ পুৰাতন বোধৰ মাজত সংস্কৃতিৰ বিশালতাক সাধাৰণ মানুহৰ কাষলৈ লৈ যাব পৰাটো আছিল ৰাভাদেৱৰ শিল্পী প্ৰতিভাৰ অনন্য ৰূপ। সেইবাবে সু সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁয়ে ৰাভাৰ শিল্প সত্তাৰ স্বৰূপ বিশ্লেষণ কৰি কৈছিল, বিষ্ণু ৰাভাৰ জীৱনৰ বা ব্যক্তিত্বৰ এনে কেইটামান বৈশিষ্ট্য আছিল যিবোৰ বৈশিষ্ট্যৰ কাৰণে তেওঁ সমসাময়িক অসমীয়া জীৱনত এখন একক আৰু অদ্বিতীয় স্থান অধিকাৰ কৰি আছিল। সন্দেহ নাই যে ইয়াৰ মূলতে আছিল তেওঁৰ অবিসম্বাদী শিল্পীৰ প্ৰতিভা। বিশ্ব ৰাভা আছিল অসামান্য প্ৰতিভাৰ অধিকাৰী শিল্পী। তেওঁ অসমীয়া সংস্কৃতিলৈ যিখিনি অৰিহণা আগবঢ়াই গ'ল তাৰ বাবে অসমীয়া সমাজে বহু কাল তেওঁক স্মৰণ কৰি ৰাখিব। আমাৰ মনত দুখে যে নিজৰ প্ৰতিভাক সুসংগত আৰু নিজৰ জীৱনক সুনিয়ন্ত্ৰিত কৰিব পৰা হ'লে তেওঁ আৰু বহু ডাঙৰ কাম কৰি যাব পাৰিলে। যি নহওক, এতিয়া এই কথা ভাবি আক্ষেপ কৰি লাভ নাই। বিশ্ব ৰাভাই আন একো নকৰিলেও অসমীয়া জীৱন চৰ্চাৰ ক্ষেত্ৰত এক নন কনফৰ্মিষ্ট বৰ্ণাঢ্য চৰিত্ৰ আমালৈ এৰি থৈ গৈছে। এতিয়া অশ্ৰু গদগদ প্ৰশস্তিৰে আমি তেওঁক চিৰকাললৈ পুতি পেলোৱাৰ পৰিৱৰ্তে আমাৰ ভিতৰতে কোনোবাই যদি ইউজিন অ'নিল, আৰ্নেষ্ট হেমিংৱে বা জেক লণ্ডনৰ জীৱন চৰিত্ৰৰ নিচিনাকৈ বিশ্ব ৰাভাৰ প্ৰকৃত জীৱন চৰিত্ৰ এখন লিখি উলিয়াই
তেতে অসমীয়া শিল্পীর মানসিকতা আৰু সামাজিক পৰিৱেশৰ ওপৰত নতুন আলোকপাত কৰা হ'ব আৰু বিশ্বৰ জীৱনো আমাৰ কাৰণে অধিক অৰ্থপূৰ্ণ হৈ পৰিব 15শ শতিকাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱে সনাতন সভ্যতা সংস্কৃতিৰ আধাৰত অসমীয়া সংস্কৃতিক নৱৰূপ প্ৰদান কৰিছিল বৈদিক ভাওনা সৌৰভেৰে আধ্যাত্মিক জীৱনেই নহয় অসমীয়া সংস্কৃতিৰ বিশাল পথাৰখনক তেৰাশভাৱে উজ্জীৱিত কৰি তুলিছিল পৰৱৰ্তী প্ৰায় 5 শতিকা যোৱা কালত নৱবৈষ্ণৱ ধৰ্মৰ গঢ় দিয়া শিল্প সংস্কৃতি আৰু অসমৰ জনজাতীয়সকলৰ লোককৃষ্টিৰ বৈশিষ্ট্যসমূহে অসমীয়া কৃষ্টিৰ আকাৰ আৰু প্ৰকৃতি দান কৰে বিংশ শতিকাত আধুনিক ভাৰতীয় সংস্কৃতিলৈ এক নতুন প্ৰবাহ আহে অসমতে আধুনিকতাৰ বীজ অংকুৰিত কৰে জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভা আৰু ডক্টৰ ভূপেন হাজৰিকা আনহাতে নৱকুঞ্জ ফণি শৰ্মা ব্ৰত শৰ্মাৰ দৰে জীৱন শিল্পীয়ে নাট্য আন্দোলনৰ জৰিয়তে সংস্কৃতিৰ পথাৰখনলৈ এক বিপ্লৱ ঘূৰাই আনে জীৱনৰ পৰাকাষ্ঠাৰ পৰা পৰম উৎকৰ্ষলৈ নিবলৈ বৃহদাৰণ্যক উপনিষদত প্ৰাচীন ভাৰতীয়সকলৰ মনসাৰ প্ৰতিফলন ঘটিছিল এটা শ্লোক অসত মা সদ্গময় তমসো মা জ্যোতিৰ্গময় মৃত্যু মা অমৃতংগময় অসত পথৰ পৰা সৎপথলৈ যোৱা আন্ধাৰৰ পৰা পোহৰলৈ যোৱা আৰু মৃত্যু বিজয়ী অমৃতৰ সন্তান হোৱা মানুহৰ চিৰ জাগৰক কামনাক প্ৰতিটো প্ৰজন্মলৈ সঞ্চাৰ কৰে শিল্পীসকলে এই দায়িত্বই যেন বহন কৰিছিল জ্যোতিপ্ৰসাদ আৰু বিষ্ণুপ্ৰসাদ ৰাভাই বিংশ শতিকাৰ অসমত সেইবাবে 1936 চনৰ তেজপুৰত বহা অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতি ৰঘুনাথ চৌধুৰীয়ে চিঞৰি উঠিছিল জ্যোতিৰ দেউতী আৰু ৰাভা ৰাভা পৰি অসমৰ সংগীত আকাশ উজ্বলি উঠিল ডক্টৰ ভূপেন হাজৰিকা এই দুয়োগৰাকী শিল্পীৰ সান্নিধ্য হৈ তেওঁৰ জীৱনৰ ৰূপৰেখা কিদৰে সলনি কৰি পেলাইছিল তাৰ আভাস দি কৈছিল অসমীয়া সংগীতৰ আধুনিক যুগৰ দুগৰাকী স্ৰষ্টাক মই ব্যক্তিগতভাৱে জনাৰ সৌভাগ্য হৈছিল তেখেতসকলৰ সান্নিধ্যই মোক পোনপটীয়াকৈ উপকৃত কৰিছে বাবে তেখেতসকলৰ কথাবোৰ আজি ক'ব মন যায় তাৰপিছত মনত পৰে আমি আমাৰ শৈশৱত কৈপুৰত গোৱা গীত শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ অপৰূপ সৃষ্টি এইজনে বহুমুখী প্ৰতিভাৱান শিল্পীৰ গীত ৰচনা পদ্ধতি আৰু সুৰ সংযোজনাই জ্যোতিপ্ৰসাদৰ সৈতে সমান্তৰালভাৱে গতি কৰিছিল আৰু অসমৰ আধুনিক অসমীয়া সংগীতক এক বিপ্লৱ আনিছিল বিংশ শতিকাৰ সংগীতৰ ফল্গুধাৰাৰ ত্ৰিমূৰ্তি জ্যোতি বিষ্ণু ভূপেন্দ্ৰই অসমীয়া সংগীত জগতক এনে এক পৰ্যায়লৈ লৈ গৈছিল যাৰ ফলস্বৰূপে অসমীয়া সংগীতে দেশ তথা বিদেশতো সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল এটা জাতিৰ স্বকীয়তাত ই আছিল এক অনবদ্য স্বৰূপ বিষ্ণুপ্ৰসাদ ৰাভা আছিল স্বদেশ প্ৰেমৰ মূৰ্ত প্ৰতীক ব্ৰিটিছৰ কবলৰ পৰা ভাৰতবৰ্ষক মুক্ত কৰিবলৈ মহাত্মা গান্ধীয়ে চলোৱা বিপ্লৱৰ প্ৰতি তেওঁ আকৃষ্ট হৈছিল আৰু ছাত্ৰ অৱস্থাতে স্বাধীনতা আন্দোলনত জড়িত হৈ পৰিছিল ৰিপন কলেজত পঢ়ি থকা সময়ত তেওঁ আন্দোলনৰ দ্বাৰা প্ৰভাৱিত হয় 1930 চনত মহাত্মা গান্ধীয়ে লোন আইন ভংগ কৰিবলৈ আন্দোলনকাৰীসকলক আহ্বান জনাইছিল বিষ্ণু ৰাভাই ভিক্টৰিয়া কলেজত পঢ়ি থাকোঁতে এই আন্দোলনত জঁপিয়াই পৰে ৰাভাই নিশা গোপনে অকলে ভিক্টৰিয়া কলেজ জেনকিন্স হাইস্কুল ৰাজপ্ৰসাদ ৰিজেন হাৰ্ট চিমছন চাহাবৰ চৰকাৰী বঙলাদি তিৰংগা পতাকা উলিয়াই থৈ আহে ইয়াৰ দ্বাৰা ৰাভাৰ স্বদেশ প্ৰেম আৰু সাহসিকতাৰ উজ্জ্বল নিদৰ্শন দেখিবলৈ পোৱা যায় অসমৰ মাটিত নহয় পশ্চিমবংগৰ মাটিত পুলিচৰ চোৰাংচোৱা ভিক্টৰিয়া কলেজত প্ৰৱেশ কৰে ব্ৰিটিছ পুলিচৰ আতিশাৰ্যৰ পৰা আঁতৰি ৰাভা তেজপুৰলৈ গুচি আহে তেজপুৰতো স্বাধীনতা আন্দোলনত জড়িত হৈ পৰে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ কৰাৰ বাবে কলিকতা বিশ্ববিদ্যালয়ে তেওঁ বি এ পৰীক্ষাত বহাৰ পৰা বঞ্চিত কৰে
Rabhai Silama Deti Basuni Polikati, Polikat Pokhamstan Lakori, DSP for Lakori. Kinto British or Sorkar or Hina Sakori Koribote on the inside. Tell Sode Premor Ador Kosil or Turuki. They call Matil Poti Halpua. Tell Yondo Kamare Onguasu. Pig Ekadore, Bishopati Ekata Poria or Golino Koriki. Bishop Akil Koite, Ohomia Homade Akbatiko Lagibo, Tenet Haranare, Ohom Matil Mono, Bisha Kudu Hokora Babete Okoishi, Bishop Sunday, Sunday, Mohanonde, Anonde Nasanasa, Tomohono Deunasa, Mohammed Simonto Hongkodebo, Dorkondadia, Kolaguru, Baruko, Binu Hokorishi, Mohammed Koraki, Aitatnik Sinitadha, Nobo Bristo Pandula, Hanaskitik Setona, Al Dati Gokhamal Portria to Rabhai, Gobhir Bhabe Bislekhan Kori Korisi, Kirtan Dokhon Nan Bhutha, Hok Amar Pujjo, Nan Gin Nan Borgin Hok Ronor Tujjo, Hok Ronor Tujjo, Anhi Teo E Ohomor, Hok Okim Bijjo. অসমীয়া জাতি সত্তাক প্রাণবন্ত করিবলৈ মহাপুরুষ শ্রীমন্ত শঙ্করদেবে দি যোৱা অবদান সমূহ জনমুখী করিবলৈ সাংস্কৃতিক চেতনাক এটি নতুন দিশে আগুৱাই নিয়াৰ প্রয়োজন হৈছে ৰাভাদেৱে কে প্ৰয়াস চলাইছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই মহাপুরুষগৰাকীৰ চেতনাক প্ৰতিষ্ঠিত কৰাৰ বাবে লোৱা প্ৰয়াসৰ দ্বাৰা ৰাভাদেৱ প্ৰভাৱিত হৈছে সেইভাৱে তেওঁৰ চিন্তন আৰু মনন জগতত শংকৰদেৱৰ আদৰ্শই এক বিশেষ স্থান লাভ কৰিছিল সেই কথাৰ আমি উমান পাওঁ ৰাভাদেৱৰ নিজৰ কথাতে এই শংকৰদেৱৰ যুগতে হ'ল অসমীয়া শিল্পৰ চৰম বিকাশ শংকৰদেৱ যিকোনো কৃষ্টি শংকৰদেৱৰ যিকোনো কৃষ্টি বা সাহিত্য বাদ দিলে অসমীয়াৰ মৃত্যু হ'ব সংকৰ নাথাকিলে অসমীয়াৰ একোৱেই নাই শংকৰদেৱে কি নাজানিছিল আৰু কি নিদিছিল অসমীয়াক তেওঁৰেই সকলো দি থৈ গৈছিল এই নগাঁৱৰ ভট্টদেৱৰ শিলিখা গছৰ তলত বহি লিখি অমূল্য ৰত্ন কীৰ্তন পুথি অসমীয়াক দান কৰিছিল কল কাৰখানাৰ নামঘৰ নিজে কল কাৰখানাৰ নামঘৰ নিজে গাঁঠি দি নিৰ্মাণ কৰিছিল কপিলমুখৰ মাটিৰে খোল তৈয়াৰ কৰিছিল বৈকুণ্ঠ লীলা নাথ ভাওনা দেখুৱাইছিল অসমীয়াৰ গীত বাদ্য নৃত্য সাহিত্য ভাৱনা নাম কীৰ্তন বৰগীত নামগীত খোল মৃদং তাল ভাস্কৰ দৌল যাত্ৰা হাতী ধন পুঁজি সমাজ ধৰ্ম বিচাৰ নীতি আইন নৈতিক আন্দোলন অহিংস ত্যাগ ভোগ বৈৰাগ্য সমাধি সকলো শংকৰদেৱে অসমীয়াক দি গৈছিল কেৱল অসমীয়াই সেইবিলাকত ভালকৈ আয়ত্ত কৰি ল'ব পৰা নাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি আছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ অসীম শ্ৰদ্ধা সনাতন সভ্যতা আৰু সংস্কৃতিয়ে অসমীয়া জাতিৰ যে ভেটি সেই কথা ৰাভাদেৱে মৰ্মে মৰ্মে উপলব্ধি কৰিছিল সৌমাৰত ভীষ্ম আৰু শোণিতপুৰত বাণৰজাৰ সময়ত সনাতন সভ্যতাই কিদৰে আধ্যাত্মিক জীৱনধাৰাক প্ৰভাৱিত কৰিছিল সেই কথা ৰাভাদেৱে উল্লেখ কৰি থৈ গৈছিল অসমীয়া কৃষ্টি সংস্কৃতিৰ উত্থান যে সনাতন সংস্কৃতিৰ অৱদান সেই কথাৰ সমৰ্থনত ৰাভাদেৱে কৈছিল কৃষ্টিৰ বিষয়ে অসম কেতিয়াও পিছপৰা নাছিল সেইকাৰণে পুৰাণে কয় প্ৰথমে জ্যোতিক সৃষ্টি ইয়াত হৈছিল সেইকাৰণে কামৰূপক প্ৰাগজ্যোতি স্ফুট বুলিছিল ইয়াতে হেনো আজু ককা ব্ৰহ্মাই হিয়াৰ বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি কৰি বৈক্ষ আদিৰ সৃজন কৰিছিল তাৰ পিছত সন্ধ্যা নামে এজনী সৰবৰহী বিকৃত তিৰোতা তেৰাৰ মানস পটৰ পৰা মানসৰ পৰা ওলাইছিল তাৰ পিছত কামদেৱৰ সৃষ্টি হ'ল ব্ৰহ্মাদেৱৰ বৰ অনুযায়ী কামদেৱে কৰ্ম শক্তি পাৰে তাৰ পৰা পঞ্চাশৰৰ আলম লৈ তাৰ পৰীক্ষা হ'ল সৃষ্টিকৰ্তা ব্ৰহ্মৰ ওপৰতো সেই পঞ্চশৰৰ গুণত সন্ধ্যাক দেখি ব্ৰহ্মা নিজেই কামবৰীয়া হ'ল সন্ধ্যাও তেনে ভাৱত ঘামিবলৈ ধৰিলে সেই ঘামৰ পৰাই চৌষষ্ঠি কলাৰ জন্ম হ'ল গতিকে এই অসমতে চৌষষ্ঠি কলাৰ উৎপত্তি পুৰাণৰ মতে কৃষ্ণই নৰকাসুৰক বধ কৰি
প্ৰাচীন অসমৰ অবদান নহয় দা ৰামহাদেৱে আকৌ কৈছিল ভাৰতীয় নাট্য শাস্ত্ৰ মতে ব্ৰহ্মাৰ আদেশ অনুযায়ী ভৰতমুনি শিৱৰ ওচৰত গৈ ডিম্বাকাৰত নাট্য সংযোগ কৰি দেখুৱালে তাত শিৱ সন্তুষ্ট নহল নানা মুদ্ৰাকৰণ অংগাহাৰ সংযোগ তেওঁ নৃত্য সেই নাট্য যুক্ত কৰিবলৈ শিৱই কন্দুমণি দেখুৱাবলৈ আদেশ দিলে কন্দুৱে দেখুৱালে সেই মুদ্ৰাকৰণ অংগহাৰ সংযুক্ত নৃত্যযুক্ত নাট্য শাস্ত্ৰ প্ৰদান কৰি ভৰতমুনিয়ে পৃথিৱীত প্ৰৱৰ্তন কৰিলে কন্দুমণি নৃত্যপথ তাণ্ডৱ বোলে কিন্তু কালিকা পুৰাণৰ মতে গোটেই প্ৰাচীন কামৰূপে আছিল শিৱ মহাদেৱৰ লীলা বুলি আৰু নাটক শৈল আছিল হৰ ভোলানাথৰ আবেগ আভাস গতিকে ভাৰত নাট্য শাস্ত্ৰৰ আদিৰ প্ৰেৰণা হ'ল এই শিৱভূমি কামৰূপে আমাৰ কলা সংস্কৃতিৰ উৎপত্তি যে সনাতন সত্তাৰ পৰা প্ৰকাশিত হৈছিল সেই কথা বিষ্ণু প্ৰসাদ ৰাভাই অকাঠিত যুক্তি সহকাৰে দেখুৱাই গৈছিল এই কথা আমি আমাৰ নতুন প্ৰজন্মলৈ প্ৰবাহিত কৰিব লাগিব সনাতন সভ্যতা আৰু সংস্কৃতিৰ প্ৰতি আনুগত্যশীল হৈ ভাৰতীয় পৰম্পৰাক লৈ গৌৰৱ কৰি আমি আমাৰ জাতীয় জীৱন অধিক বিকশিত কৰি তুলিব লাগিব ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দৰে বিষ্ণুপ্ৰসাদ ৰাভায়ো অসমৰ যুৱ প্ৰজন্মক লৈ সপোন দেখিছিল কিন্তু উঠি অহা চামৰ মাজত উদ্দীপনা নেদেখি তাক জাগৰিত কৰাৰ প্ৰয়াস কৰিছিল ৰাভাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে দি যোৱা আদৰ্শৰে যুৱ প্ৰজন্মক শক্তিশালী কৰিব বিচাৰিছিল অসমীয়া ডেকাৰ প্ৰতি আহ্বান জনাইছিল অ অসমীয়া ডেকা দল আজি তোৰ তেজাংকনত মৰি নীতি হ'ল দুৰ্গম নদ পাহাৰ গিৰি ৰং দিছিলে ডেকাগিৰি সুন্দৰ শংকৰে লৰি কৰিছিল তল দেখুৱাইছিল জগতজুৰি অসীম বাহুৰ ফল সিওঁতে তোৰ নাইকিয়া হ'ল যুৱ অৱস্থাত শংকৰদেৱৰ অসীম সাহস আৰু ত্যাগেৰে অসমীয়া জাতিৰ শৌৰ্যৰ প্ৰকাশ ঘটাইছিল সেই কথা সোঁৱৰাই দি অসমীয়া জাতিক গৌৰৱান্বিত কৰাৰ বাবে যুৱ সমাজক তেনে পথ অনুসৰণ কৰাৰ বাবে আহ্বান জনাইছিল বিষ্ণুপ্ৰসাদ ৰাভাই বিষ্ণুপ্ৰসাদ ৰাভাই নিজৰ ডেকা অৱস্থাত থকা অসীম শক্তিৰ কথা নিজেই বাস্তৱত ৰূপায়ণ কৰি দেখুৱাইছিল ছাত্ৰ ৰাজনীতি ক্ৰীড়া সংস্কৃতি শিক্ষাত যে সমভাৱে আগুৱাই নিব পৰা যায় সেই কথা মৰ্মে মৰ্মে উপলব্ধি কৰিছিল আৰু নিজৰ জীৱনতো তাক প্ৰতিফলিত কৰি আদৰ্শ হিচাপে পৰিগণিত কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই কৈছিল আজি নতুন পুৰুষে যিখিনি বিচাৰিব বিচাৰিছে সেইখিনি বিচৰাৰ পথত প্ৰেৰণা জানো বিশ্বনাথৰ জীৱনটোৱে যোগাব নোৱাৰে কিঞ্চিত ভাবি চালে কিঞ্চিত পঢ়িয়াই চালে তেওঁৰ জীৱনত কি পাওঁ আজি ডেকা গাভৰুৱে বিচাৰে অধ্যয়ন কালতো ছাত্ৰ ছাত্ৰীয়ে সমাজ সচেতনতাৰ খুৰধাৰ কৰি ৰাখিব লাগে বিশ্বনাথাই ছাত্ৰ অৱস্থাতে সামন্তবাদ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে নিৰ্ভীকভাৱে যুঁজিছিল কলিকতাৰ ছেইণ্ট জেভিয়াৰ্ছ কলেজ আৰু কোচবিহাৰ কলেজৰ প্ৰতিটো ইটাই আজিও সেই ধুমুহাৰ গতিৰ দৰে বিপ্লৱী মন থকা বিশ্বৰ কথা ক'ব পাৰি জ্যোতিপ্ৰসাদ আগৰৱালাই অসমীয়া ডেকাৰ উক্তিৰ কবিতাটোৰ জৰিয়তে গৌৰৱময় ঐতিহ্যৰ কথা ব্যক্ত কৰি সেই পথেৰে বিশ্বজয়ৰ আহ্বান জনাইছিল এই দুয়োগৰাকী শিল্পীয়ে উপলব্ধি কৰিছিল অসমীয়া জাতিক উজ্জীৱিত কৰাৰ বাবে যুৱ প্ৰজন্মই নিজৰ দায়িত্ব পালন কৰিব লাগিব যদি বিশ্বৰ আহ্বানেৰে অসমৰ যুৱ প্ৰজন্মক আগুৱাই নিয়াৰ বাবে আমাৰ চৰকাৰে কাম কৰি আহিছে আমি প্ৰতি মুহূৰ্ততে ৰাভাদেৱে দেখুৱাই দিয়া আদৰ্শৰে কঠোৰ পৰিশ্ৰম কৰি জীৱনক উজ্বলাই তুলিব লাগিব আত্মনিৰ্ভৰশীল মানসিকতাই হ'ব লাগিব আমাৰ জীৱনৰ পাথেয় শক্তি সেই কথা আজি নৱপ্ৰজন্মই উপলব্ধি কৰি আগুৱাই আহিব লাগিব সমাজৰ নিশ্চয়জনৰ যাতে জীৱন যাত্ৰাত সমাজে আগুৱাই যাব পাৰে তাৰ বাবে বিষ্ণুৰাভাই বিচাৰিছিল শোষণমুক্ত এখন সমাজ ভাৰতৰ স্বাধীনতাৰ পিছতো জনসাধাৰণ শোষণমুক্ত নোহোৱাত তেওঁ ক্ষোভিত হৈছিল নিজৰ অধিকাৰ প্ৰতিষ্ঠাৰ বাবে দুখীয়া শ্ৰেণীৰ মনত চেতনাৰ উন্মেষ সাধন কৰাৰ চেষ্টা তেওঁ ৰচনাত ফুটি উঠিছিল দুখীয়া মানুহৰ প্ৰগতিৰ পথে যোৱাটো বিচাৰিছিল ৰাভাই তাৰ বাবে তেখেতে সমগ্ৰ জীৱন অৰ্পণ কৰিছিল
কৰি থৈ গৈছিল যদি অসমীয়া এইটো অসমীয়াৰ দুখীয়া শ্ৰেণী মৰে তেন্তে অসমীয়া জাতিও মৰিব লগে লগে নহয় পাব অসমীয়া কৃষ্টি সংস্কৃতি আৰু সভ্যতা এই কৃষ্টি সংস্কৃতি বচাব লাগিব এই সভ্যতা বচাব লাগিব অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাযাবৰী জীৱন কটোৱা ৰাভাদেৱে সাহিত্যৰ বিভিন্ন বিষয়ৰ ওপৰত গভীৰভাৱে অধ্যয়ন কৰি তাৰ জৰিয়তে অলেখ মূল্যৱান প্ৰবন্ধ কিদৰে ৰচনা কৰি থৈ গ'ল ভাবিলে আচৰিত লাগে ৰাভাদেৱৰ প্ৰবন্ধ বহু গ্ৰন্থৰ নাম উল্লেখ পোৱা যায় ইয়াৰ পৰা সহজে অনুমান কৰিব পাৰি তেওঁৰ অধ্যয়নৰ ব্যক্তি আৰু জ্ঞানৰ গভীৰতাৰ কথা আমি তেখেতক এগৰাকী সাহিত্যিক হিচাপে মূল্যায়ন কৰিব বিচাৰিলে তেওঁৰ নাটসমূহৰ কথা উল্লেখ কৰিবই লাগিব বিশিষ্ট নাট্যকাৰ অৰুণ শৰ্মাই ৰাভাদেৱৰ নাটসমূহক সাতটা ভাগত বিভক্ত কৰিছে নৃত্য নাটিকা সামাজিক নাটক কাল্পনিক নাটক কাব্য নাটক দূৰঞ্জীমূলক নাটক আৰু জীৱনীমূলক নাটক ৰাভাই মুক্তিদেৱৰ শকুন্তলা নীলাম্বৰ সপন কুঁৱৰী শংকৰদেৱ মাধৱদেৱ আদি নাটেৰে অসমৰ নাট্য সাহিত্যৰ ভঁৰাল টনকিয়াল কৰি থৈ গৈছে তেখেতৰ চুটিগল্পৰ সংকলন হ'ল ফুলপাহি বিশ্বনাভাৰ শিশু আৰু কিশোৰৰ বাবেও গল্প ৰচনা কৰিছিল তেওঁৰ উপন্যাস হৈছে মিচিং কণে প্ৰতিধৰ্মিতা বা চিত্ৰকল্পী বৰ্ণনাই ৰাভাদেৱৰ গদ্যসমূহত বিশেষপূৰ্ণ কৰি তুলিছে বিষ্ণুপ্ৰসাদ ৰাভা ৰচনা সম্ভাৰত প্ৰথম খণ্ডৰ ভূমিকা সেই যোগেশ দাস ডাঙৰীয়াই লিখিছিল ৰাভাই শব্দলৈ খেলা কৰি বৰ ভাল পাইছিল বহু সময়ত শব্দৰ মায়াজালত তেওঁ বন্দী হৈ কৰবাত গৈ থাকিবলৈ ভাল পাইছিল বিষ্ণু ৰাভাই বিচাৰিছিল জনগোষ্ঠীৰ সমন্বয় অসমৰ ঐতিহ্যৰ সৈতে এই সমন্বয়ৰ যি যুগসূত্ৰ আছে তাক নিৰ্মূলভাৱে বিশ্লেষণ কৰি গৈছে ৰাভাদেৱে অসমৰ জনজাতীয় নানা জাতীয় জীৱনৰ স্ৰোতসমূহক লৈ এখন গতিশীল অসম তেওঁ নিৰ্মাণ কৰিব বিচাৰিছিল সেইবাবে বিভিন্ন জনগোষ্ঠীয় কৃষ্টি সংস্কৃতিৰ উপাদানসমূহক বুটলি আনি সংস্কৃতিৰ মাধ্যমেৰে সমন্বয়ৰ ভাৱধাৰা বোৱাইছিল পৰ্বত ভৈয়ামক একেডাল জৰীৰে বান্ধি সমাজ সচেতন শিল্পীৰ পৰিচয় দিছিল ভেদাভেদৰ প্ৰাচীৰ ভাবি সাম্যৰ এক অসম গঢ়ি তুলিব বিচাৰিছিল অসমীয়া কৃষ্টি নামৰ প্ৰবন্ধটোত ৰাভাদেৱে অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াটোক বিজ্ঞানসন্মতভাৱে বিশ্লেষণ কৰিছিল ৰাভাৰ এই ঐতিহাসিক অৱলোকনৰ মাজত শিল্প সংস্কৃতি জনগোষ্ঠীয় চেতনাৰ একত্ৰীকৰণৰ মাধ্যমেৰে অসমীয়া জাতি সত্তাই প্ৰাণ পাই উঠিছিল ইয়াক তুলি ধৰিবলৈ যাওঁতে কৃষ্ট সংস্কৃতি সৰ্বভাৰতীয় সংযোগৰ এক প্ৰবাহ তেওঁ বোৱাই আনিছিল এগৰাকী নৃত্য ভাস্কৰ্য শিল্পী চিত্ৰশিল্পী ৰাভাই শিল্প জগতৰ সুকীয়া স্থান অধিকাৰ কৰিছিল উদ্ভাৱন আৰু সৃজনশীলতা তেওঁ কৰ্মৰাজীৰ মাজেৰে বিকশিত হৈছিল ৰংপুৰৰ তাৰ মাইকেল কলেজৰ সৰস্বতী পূজাত অৰিয়েণ্টেল থাচৰ দেৱী মূৰ্তি সাজি তেওঁ সকলোকে চমকিত কৰিছিল কলা সাধনাৰ বাবে তেওঁ শান্তি নিকেতনৰ বিশ্ব ভাৰতীলৈ গৈছিল বিশ্ববিখ্যাত নৰ্তকী প্ৰাইমা বলেৰিনা আনা পাভদোভাৰ দ্বাৰা তেওঁ প্ৰভাৱিত হৈছিল তেওঁৰ বাণী সৰুগত কৰি চাৰিওফালে ঘূৰি শিলামূৰ্তিসমূহৰ মুদ্ৰাবোৰ পুৰণি তোলাপাত সংগীত সম্পৰ্কীয় নানা গ্ৰন্থ অধ্যয়নৰ লগতে সংগীত শিল্পীসকলৰ সান্নিধ্যলৈ আহে ৰাভা আছিল জ্ঞানান্বেষী তেওঁ বৰপেটা ধামলৈ আহি বৰপেটাৰ দশাৱতাৰ নৃত্যৰ শিল্পীসকলৰ পৰা নানা জ্ঞান আহৰণ কৰে গণকুচি পাঠ পাউকী সুন্দৰী আদি সত্ৰলৈ গৈ শ্ৰীমন্ত শংকৰদেৱৰ কাল্পনিক ছবি অংকন কৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতিকৃতি বুলি আমি সকলোৱে যিখন চিত্ৰ শ্ৰদ্ধাৰে গ্ৰহণ কৰিছোঁ সেইখন অসমীয়া সমাজ জীৱনলৈ কলাগুৰুৰ অৱদান সুবিশাল পাণ্ডিত্য আৰু ব্যক্তিত্বৰ গৰাকী গুৰুজনাক ৰাভাদেৱে নিজৰ মানৱ পটত কল্পনা কৰি ৰং আৰু তৰিকাৰে বাস্তৱত ৰূপদান কৰিবলৈ সামৰ্থ্য হৈছিল তেওঁ অঁকা আন দুখন অমৰ ছবি আছিল শ্বহীদ কনকলতা আৰু ৰবীন্দ্ৰনাথৰ
Unnoiso, Usolisona, Unno Marso, Ramai Grove Theatre, Joyote, Hibo Tando Nito Podor Hongkong, Kaki Bishopita Loyo, Tel A Nito Podor Hongkong, Ramai Nito Bade, Doctor, Hortopoli, Ramak Bishole, Woki Pokonka Kurisi, Potni Priolota, Doctor Mitru Bishop, Porozamore, Kubonogonore, Gan Rosanakuri, Tel Aitatmi Sinta, Bohon Bukukon of Tel, Ako Ebal Poliso for Idisi. Bisho Rahasil, Bihal Bornomore Hokta, Ayo Pinamuki, Duronto Potibar of Higan, Tel Asil Gonokinki, Jonathan Kilki, Egoraki Kilki, Mohaporan, Ohomor Hanaskiki, Ayo Bodhi, Bikorbabe Asil, Okur Niokoki. বিশ্বরাভার মৃত্যুয়ে অসমীয়া জাতির চেতনাক প্রবলভাবে জোকারি গৈছে। জ্ঞানপীঠ বটাবিদায়ী সাহিত্যিক ডক্টর বীরেন্দ্র কুমার ভট্টাচার্যই লিখেছেন, বিশ্বরাভা এতিয়া কিমান রাতি, তুমি হারে আসা হারে আছো আমি আরো হারে আছে প্রীতি, বিহুর তলিত শিফুং বাহির করুণ বনগাভনের লাসুমার তাল ভাগে জনতার চকু চকুর পানিরে পড়ে। বিষ্ণুর প্রসাদ রাভা অসমর কলা সংস্কৃতি সাহিত্য জগতলৈ আগবঢ়াই যোৱা বৰঙণি সমূহেৰে জাতিটোক আমাৰ অসমীয়া জাতিক শক্তিশালী কৰি ৰাখিব লাগিব। জনজাতীয় মূল সমাজখনক অসমৰ মূল সমাজখনৰ লগত একত্ৰিত কৰি বৰ অসমীয়া জাতি আমি নিৰ্মাণ কৰিব লাগিব। ভাৰতবৰ্ষৰ সনাতন সভ্যতা সংস্কৃতিৰ যি উপাদান, সেই উপাদানক অসমীয়া জনজাতীয় কৃষ্টি সংস্কৃতিৰ লগত সমন্বয়েৰে আমি এক মহান অসমীয়া জাতি আৰু মহান ভাৰতীয় জাতি নিৰ্মাণ কৰিব লাগিব। জনতাৰ প্ৰাণত শিহৰিত কৰিব লাগিব সাংস্কৃতিক চেতনা। আজি ৰাভা দিৱসৰ পবিত্ৰ খনত কলাগুৰু বিষ্ণু ৰাভা প্ৰসাদ ৰাভাই দেখুৱাই যোৱা ঐক্য আৰু মিলনৰ সুৰ সমন্বয় জংকালিত হ'ব লাগিব। আমি সমৃদ্ধিশালী অসম নিৰ্মাণ কৰিব লাগিব আৰু তাৰ বাবে বৰণ কৰিব লাগিব বিষ্ণু প্ৰসাদ ৰাভা। পুনৰ এবাৰ অসম চৰকাৰৰ সাংস্কৃতিক বিভাগক আজিৰ এই প্ৰতিকূল পৰিৱেশৰ মাজতো কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই আয়োজন কৰা এই অনুষ্ঠানৰ বাবে ধন্যবাদ জনাইছোঁ। সতীৰ্থ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক কৃতজ্ঞতা জনাইছোঁ। ডিব্ৰুগড় বাসী ৰাইজৰ শ্ৰীচৰণত সেৱা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ।